সমষ্টি পুনৰনিৰ্ধাৰণৰ চূড়ান্ত খচৰা প্ৰকাশ পাইছে আৰু তাতে 117 নম্বৰ যি লাহোৱাল এটা সন্মানীয় বিধানসভা সমষ্টি এই সমষ্টিটো বিলুপ্তি কৰা হৈছে যেনেধৰণে অসমৰ বহুকেইটা সমষ্টি নাই ছয়গাঁও সমষ্টি নাই বা ঠিক তেনেকৈ আপোনাৰ আমগুৰি সমষ্টি নাই গতিকে এই যে যি নামৰ সমষ্টি নাই সৰুক্ষেত্ৰীৰ নামৰ কোনো সমষ্টি নাথাকিব ঠিক তেনেকৈ লাহোৱাল সমষ্টি নামৰ সমষ্টিটো নাই আৰু সেই সমষ্টিৰ বিভিন্ন সমষ্টি ওচৰ চুবুৰীয়া সমষ্টিৰ লগত টাইআপ কৰি দিছে গতিকে এই মুহূৰ্তত এই গোটেই কথাবিলাকক বিৰোধিতা কৰিছিলে বিজেপিৰ যিগৰাকী বৰ্তমানৰ বিধায়ক বিনোদ হাজৰিকা ডাঙৰীয়া তেখেত আমাৰ লগত উপস্থিত আছে বিনোদ আপুনি এই যিটো ডিলিমিটেশ্যনৰ চূড়ান্ত খচৰা তাক আপুনি বিৰোধিতা কৰিছিলে কিন্তু আপুনি সাহস পক্ষৰ বিধায়ক কি ক'ব নাই মই বিৰোধিতা বুলি নহয় মই আদৰণি জনাইছোঁ যে যিহেতু সমষ্টি পুনৰনিৰ্ধাৰণৰ প্ৰক্ৰিয়াটো বহুত আগৰে প্ৰক্ৰিয়া আছিল আৰু এতিয়া শেহতীয়াকৈ অসমত যিহেতু আইন শৃংখলা শান্তি বিৰাজমান হোৱাৰ কাৰণে ইতিমধ্যে এই বিষয়টোৰ ওপৰত আমাৰ ইলেকশ্যন কমিশ্যনে গুৰুত্ব দিছে আৰু ইলেকশ্যন কমিশ্যনে ইতিমধ্যে এটা খচৰা প্ৰকাশ পাইছে আৰু সেই খচৰাত আমি দেখিছোঁ যে লাহোৱাল বিধানসভা সমষ্টিটো বিলুপ্তিকৰণ হৈছে কিন্তু লগে লগে যদি চাওঁ লোকসভা ভিত্তিত মাকুম বিধানসভা সমষ্টি এটা তাত নতুনকৈ মানে প্ৰতিষ্ঠা হৈছে আৰু সেইধৰণে লোকসভাত যি নটা ছিট থাকিব লাগে সেই নটা ছিট বৰ্তমান ষ্টেবল আছে কিন্তু লাহোৱাল বিধানসভা সমষ্টিটো মই ইলেকশ্যন কমিশ্যনলৈ এখন মই পত্ৰ দিম যিহেতু ইলেকশ্যন কমিশ্যনক এইকাৰণেই জনাম যিহেতু লাহোৱাল এটা পুৰণা বিধানসভা সমষ্টি আৰু এই বিধানসভা সমষ্টিটোত এটা এয়াৰপৰ্টে হওক আই চি এম আৰে হওক বা এনেকুৱা ধৰণে বহুত এনেকুৱা ঐতিহ্যমণ্ডিত কিছুমান সম্পদ আমাৰ সেই লাহোৱাল বিধানসভা সমষ্টিত আছে 1957 চনতে জন্ম লাভ কৰা লাহোৱাল বিধানসভা সমষ্টিটো মই ইলেকশ্যন কমিশ্যনে কাম ভালেই কৰিছে মই এইটো কোৱা নাই যে নিৰ্বাচনী আয়োগে পুনৰ নিৰ্ধাৰণৰ যিটো প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু অসম চৰকাৰে ইয়াত সহযোগিতা আগবঢ়াইছে ইয়াত কোনো আমাৰ সন্দেহ নাই কাৰণ খিলঞ্জীয়া স্বাৰ্থত খুব সোনকালে কৰিব লাগিছিল আচলতে এইটো কিন্তু বিৰোধিতা মই স্পেচিফিক লাহোৱাল সমষ্টিটো যিটো বিলুপ্তি হোৱাত আপুনি বিৰোধিতা কৰিছে 19 তাৰিখে নিৰ্বাচন আয়োগৰ মানুহ আহিব আপোনালোকে গোটেই এটা মেমৰেণ্ডাম দিব এই কথাটো জনাওকচোন নাই নাই বিৰোধিতা বুলি নহয় আচলতে মই বিৰোধিতা কৰিলে কিবা হ'ব নহ'ব তেনেকুৱা কোনো কথা নাই আন্দোলন কৰিলে কিবা হ'ব তেনেকুৱা কথা নাই কিন্তু এটা কথা স্পষ্ট যে লাহোৱাল বিধানসভা সমষ্টিটো আমাৰ ইলেকশ্যন কমিশ্যনে যদি দুইখন ডিষ্ট্ৰিক্টৰ লগত যদি ভোটাৰ পেটাৰ্ণটো যদি মিলাই ল'ব পৰা যায় হয়তো আমি লাহোৱাল বিধানসভা সমষ্টিটো ৰাখিব পাৰোঁ সেইকাৰণে অনুৰোধ জনাম নিশ্চয় সেইখিনিৰ ওপৰত যেতিয়া সমষ্টি পুনৰনিৰ্ধাৰণৰ সম্পূৰ্ণ খচৰা নহয় যিটো একদম পূৰ্ণাংগ যেতিয়া ৰূপ দিব তাত কিবা এটা ৰূপ পালে বেছি ভাল পাম যিহেতু লাহোৱাল সমষ্টিৰ ৰাইজেও এই কথাটোৰ ওপৰত বিভিন্ন দল সংগঠনেও এই কথাটোৰ ওপৰত দাবী উত্থাপন কৰি আহিছে আৰু মই শাসক দলৰ সেই সমষ্টিৰ এজন বিধায়ক হিচাপে মই মোৰ সমষ্টিটো কেতিয়াও বিলুপ্তিকৰণৰ কথা চিন্তা নকৰোঁ কাৰণ ভৱিষ্যত মোৰো ৰাজনীতিৰ কথা আছে কাৰণ এটা সমষ্টি যেতিয়া বিলুপ্তিকৰণ হৈ যায় আকৌ এটা গৈ নতুন সমষ্টিত প্ৰতিনিধিত্ব কৰা বহুত কথা আহি পৰিব বা দলে সেইখিনি সময়ত কেনেকুৱা সিদ্ধান্ত লয় সেইকাৰণে লাহোৱাল সমষ্টিৰ ৰাইজ যিমান দল সংগঠন দূষিত তেওঁলোকৰ সমানে ময়ো দূষিত আৰু ময়ো ভাবোঁ যে লাহোৱাল সমষ্টিটো বিলুপ্তি হ'ব নালাগে আৰু সেইটো ইলেকশ্যন কমিশ্যনে এটা সিদ্ধান্ত ল'ব আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি কৈ নকৈ লাভ নাই যিহেতু মুখ্যমন্ত্ৰী এক্তিয়াৰ বস্তু নহয় যিহেতু এইটো ইলেকশ্যন কমিশ্যন নিৰ্বাচন আয়োগ এই গোটেই বস্তুটো ল'ব আৰু মই যি মোৰ পত্ৰ লিখিব লাগে ইতিমধ্যে পত্ৰ লিখি থৈছোঁ আৰু যেতিয়া মোৰ সময় আহিব সময়ত মই সেই নিৰ্বাচনী আয়োগক সেইখন পত্ৰ মই দাখিল কৰিম দৰ্শক আমাৰ দৰ্শক এটা কথা জনাওঁ যে এই বিনোদ হাজৰিকা ডাঙৰীয়া ইয়াৰ আগত 2016 চনত তেখেতে ওচৰৰে সমষ্টি চাবুৱাৰ বিধায়ক আছিলে জানে সকলোৱে কা আন্দোলনৰ সময়ত তেখেতৰ ঘৰ পৰ্যন্ত জ্বলাই দিয়া হৈছিলে তাৰপিছত তেখেতে যোৱাবাৰ 2021 চনৰ বিধানসভা নিৰ্বাচনত তেখেতক লাহোৱাল সমষ্টিত একমডেট কৰিলে এতিয়া লাহোৱাল যে নতুন খচৰাত নাই গতিকে তেখেতে আকৌ ঘৰলৈ উভতি যাব নেকি আপুনি কি আকৌ চাবুৱাৰ পৰা নিৰ্বাচন খেলিব পাৰে নেকি 2026 চনত নাই মোৰ জন্ম চাবুৱা আৰু মই প্ৰায় 25 বছৰ কাল চাবুৱাতে ভাৰতীয় জনতা পাৰ্টীৰ বীজ ৰোপণ কৰিছিলোঁ আৰু চাবুৱাৰ প্ৰতিগৰাকী ৰাইজৰ লগতে মোৰ চিনা পৰিচয় আছে লাহোৱাল সমষ্টি যেনেকৈ এতিয়া মোৰ চিনা পৰিচয় আছে ঠিক তেনেকৈ চাবুৱা সমষ্টিটো চিনা পৰিচয় আছে এনেকুৱা নহয় যে মই যাম বুলি ক'লেই যাব পাৰিম কাৰণ দলৰ এটা সিদ্ধান্ত ৰাষ্ট্ৰীয় সমিতিৰ সিদ্ধান্ত ৰাজ্যিক সমিতিৰ সিদ্ধান্ত আমাৰ কোৰ কমিটিয়ে গোটেইখিনি সম্পূৰ্ণ সময়ে সময়ত বিবেচনা কৰিব যে মানে মোক ৰাজনীতিৰ পথাৰখনত ৰাখিব নাৰাখে সেইখিনি সময়হে উত্তৰ দিব কাৰণ মই ক'লে সকলো নহয় কাৰণ এটা ৰাষ্ট্ৰীয় দল য'ত চৰকাৰ চলি আছে আৰু অসমতো সুন্দৰভাৱে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমাৰ চৰকাৰ খুব গতিশীলতাৰে আগবাঢ়ি গৈছে সেইকাৰণে সময়ে সময়ে উত্তৰ দিব বুলি মই আশাবাদী তথাপিও যদি দলে প্ৰক্ষেপ কৰে তেতিয়া আপুনি চাবুৱাত খেলিবলৈ ৰাজি আছে মই নিশ্চয় চাবুৱা সমষ্টিতে ঘৰ মই চাবুৱাৰ পৰা যদি মোক ভৱিষ্যতে চিন্তা কৰে তেতিয়াহ'লে মই একচেপ্ট কৰিম ধন্যবাদ এয়া আছিলে সন্মানীয় বিধায়ক লাহোৱাল সমষ্টিৰ বিনোদ হাজৰিকা ডাঙৰীয়া তেখেতে খুব গুৰুত্বপূৰ্ণ মন্তব্য কেইটামান দিছে যে ঐতিহাসিক লাহোৱাল সমষ্টি অসম বিধানসভাৰ অধ্যক্ষ
পিঠিত মাজি এটা সময় তাৰ পৰা জিকিছিলে আৰু এতিয়া বিনোদ হাজৰিকা ডাঙৰীয়া তাৰ বিধায়ক তেখেতে কৈছে যে নিৰ্বাচন আয়োগৰ লোক গুৱাহাটীলৈ যেতিয়া আহিব তেতিয়া সাক্ষাৎ কৰিব আৰু ইতিমধ্যে পত্ৰ প্ৰেৰণ কৰিছে গতিকে আমি সাক্ষাৎকাৰ তেখেতৰ পৰা এইখিনি কথা গম পালোঁ আৰু এটা কথা কৈছে যদি দলে প্ৰক্ষেপ কৰে তেখেতে ঘৰৰ ল'ৰা ঘৰলৈ উভতি যাব চাবুৱাৰ পৰা ষোল্লত জিকিছিলে আকৌ ছাব্বিছত ছাব্বিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব দিলে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ তেখেত সাজু আছে বুলি আমাক জনাইছে কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে মই বিপুল বৰ্মন নিউজ18 অসম নৰ্থ ইষ্ট